আর এই বস্তুটো যে দেখিছে এটো বটলে দি বনাইছে কিমান ধুনিয়াকে বনাইছে আর এই মূর্তিটো যে দেখিছে সা কিমান আল্টিমেট লেভেলত বনাইছে হিউকুসু জীবনত প্রথমবার রঙা কল দেখা পালো আর গাইছে এনেকুয়া কিছুমান ফুলৰ পুলি আছে যিবিলাক আপোনালোকে এতিয়া দেখাও নাই আপোনালোকে ভাবিবও নোৱাৰে ইয়াত কিছুমান এনেকুৱা ধুনীয়া ধুনীয়া ফুল আছে Welcome back to my tips and Amir's Vlogs. My vlog is a lot of fun. I have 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 a lot of এইটো ভিডিও বহুত বেছি ইম্পর্টেন্ট হবলৈ গৈ আছে আৰু মেলাখন আপোনালোকে কিছমান পদ্ধতি জানিব পাৰিব যে কেনেকৈ খেতি কৰিলে খেতি ভাল হয় তো গাইছ মেলাক চিন্তি বলো আজি ভিডিওটো আমি আৰম্ভ কৰো এ ফিউ মোমেন্টস লেটাৰ আৰু গাইছ বৰ্তমান মই খানা পাৰাত আৰু ব্ৰিজৰ তলফালে দি হুমাই যাব লাগিব বুলি হুমাই আহিলে আপোনালোকে দেখা পাব অসম কৃষি বিশ্ববিদ্যালয় এইফালে দি অলপমান আগত যাব লাগিব আইকে দেখা পালো এইফালে মস্তুডাঙাৰ গেট বনাই থৈছে আৰু এই গেটখনত লিখা আছে অষ্টম অসম আন্তৰ্জাতিক কৃষি উদ্যান শস্য মেলা 2023 মিছনলে ভিতৰ ধুনীয়াকে হুমাই পৰিলো আৰু হুমাই দেখিলো যে নাজাৰাটো অলপমান বেলেগ কাৰণ চাৰিওফালে সেউজীয়া গছৰ পুলিবিলাক ৰখা আছে এইবিলাক বেচিবলৈ অনা হৈছে এইফালে আছে মা কামাখ্যা নাৰ্চাৰী এইফালে চাওক কিমান ধুনীয়া ধুনীয়া ফুলৰ পুলি আছে গাইছে চাওক কিমান বিভিন্ন ধৰণৰ ফুলৰ পুলি ও ভাই চাওক এনেকুৱা ফুল মই কেতিয়া দেখাই নাছিলোঁ কিন্তু বস্তুটো যদি দেখিছে এইচব বটলে বটলে দি বনাইছে চাওক বছৰ যদি চাই এইবিলাক বটল বটলক ৰিউজ কৰি কিনে ইমান ধুনীয়াকৈ বনাইছে আৰু এইফালে চাওক এইটো কিবা বেলেগ ফুলৰ পুলি কচুৰ পাতৰ দৰে দেখি কিন্তু অলপমান অদ্ভুত ভাল লাগিছে এইবিলাক আৰু লগতে এইফালে বিভিন্ন ধৰণৰ ফুলৰ পুলি আছে আপোনালোকে লৈ কিনে ঘৰত মানে ধুনীয়াকৈ লগাব পাৰিব চাওক কি ধুনীয়া ধুনীয়া ফুল আৰু গাইছ এই ফুলৰ গছটো যে দেখিছে 50 বছৰ পুৰণি ফুলৰ গছ আৰু ইয়াৰ দাম ৰাখিছে 1,00,000 টকা আৰু মোৰ বিশ্বাসে হোৱা নাই 50 বছৰ পুৰণি ফুলৰ গছটো মই চুই আছোঁ আৰু গাইছ এনেকুৱা বিভিন্ন জাতৰ ফুল পাব আপোনালোকে এখন দোকানতে এনেকুৱা বিভিন্ন ধৰণৰ ফুলৰ গছ দেখা পাব আৰু গাইছ ইয়াত এনেকুৱা এনেকুৱা ফুল গছৰ পুলি আছে মই জীৱনত দেখাই পোৱা নাছিলোঁ এইবিলাক চাওক ইমান ধুনীয়া ধুনীয়া ফুল আৰু যদি আপোনালোকে ইয়াত আহে এনেকুৱা ফুলৰ পুলি কিনি লৈ যাব পাৰিব চাওক কিমান ধুনীয়া ধুনীয়া ফুল আৰু গাইছ এনেকুৱা এখন দোকান নহয় বহুত দোকান আছে এইফালে চাব পাৰিছে প্ৰত্যেকটো দোকানত যদি আপোনালোকে যায় বেলেগ বেলেগ অলপ ফুলৰ পুলি দেখা পাব যেনেকুৱাকৈ এখন দোকানত বেলেগ ফুল চাব পাৰিছে আৰু এইফালে বেলেগ ফুল আছে মোৰ পিছফালে চাব পাৰিছে ফুলে ফুল ফুলৰ মাজত মই আৰু এইফালে চাব পাৰিছে কিমান ধুনীয়া ফুল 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 গাইজ যদি আপোনালোকে ফুলত ইণ্টাৰেষ্টেড ঘৰৰ ওচৰে পাজৰে যদি ফুলৰ পুলি মানে লগাব বিচাৰে এইফালে চাওক কিমান ডিজাইনৰ ডিজাইনৰ নতুন নতুন এনেকুৱা আপোনালোকে দেখাই পাওঁ নেকি চাগে এনেকুৱা ধুনীয়া ধুনীয়া ফুলৰ পুলি যি আছে চাগে বেলেগ বেলেগ ফুল মই নামো নাজানো ইমান ইমান ফুলৰ পুলি আছে ইয়াত আৰু যদি ডাঙৰ ডাঙৰ পাত থকা ফুলৰ পুলি আপোনালোকে ভাল পায় এইফালে চাব পাৰিছে কিমান ডাঙৰ ডাঙৰ পাতৰ ফুল আৰু গাইজ ফুলৰ মাজৰ পৰা গুচি আহিলোঁ এইফালে আহিলোঁ এইফালে আহি কিনে চব এইফালে আৰু গাইজ খেতি বাতিৰ লগত জড়িত যিবিলাক সামগ্ৰী হওক বা যিবিলাক যন্ত্ৰ হওক চব ইয়াত আছে মানে ট্ৰেক্টৰ আছে আৰু এইফালে ট্ৰেক্টৰৰ দৰে অলপ বেলেগ বস্তু আছে গম নাপাওঁ এইটো দিবা কি কৰে এনেকুৱাকৈ বহুত বস্তু ইয়াত ৰখা আছে আৰু গাইজ এই ট্ৰেক্টৰৰ পিছফালে যে লগোৱা থাকে এই বস্তুটোৰ দাম যদি আমি চাব যাওঁ এইফালে চাব পাৰিছে 1,28,000 দাম লিখা আছে এইফালে নতুন ট্ৰেক্টৰ দামো বেছি ৰখা নাই এইফালে দাম চাব পাৰিছে ইয়াত আহিলে কিজানি ডিছকাউণ্ট অলপ কৰি দিব তো চাওক আৰু গাইছ ট্ৰেক্টৰে নহয় এনেকুৱাকৈ বহুত যন্ত্ৰ আছে এইফালে যেনেকুৱাকৈ ঘাঁহ কটা যন্ত্ৰ আৰু এইফালে কিবা কিবি যন্ত্ৰ আছে যে এইফালে চাওক কলম দিয়া যন্ত্ৰ কলম আৰু গাইছ আগতে মানুহে হাতেৰে ৰোৱা পুতিছিল কিন্তু আজিকালি মেচিনেৰে ৰোৱা পুতি এইফালে চাব পাৰিছে ৰোৱা পোতা যন্ত্ৰ তো প্ৰথমবাৰ দেখিলোঁ বহুত বেছি মজা লাগি আছে গাইছ ৱাও আৰু এই যন্ত্ৰৰ দাম 3,00,000 টকা ইয়াত আহিলে কিজানি ডিছকাউণ্ট কৰি দিব আৰু ডাঙৰ যন্ত্ৰই নহয় সৰু যন্ত্ৰ আছে এইফালে সৰু ট্ৰেক্টৰ আছে বহুতে সৰু ট্ৰেক্টৰ ভাল পায় তো যদি কোনোবাই ল'ব বিচাৰি ইয়াত আহি কিনে ল'ব পাৰে আৰু গাইছ বহুতকেইটাই সৰু ট্ৰেক্টৰ আছে কিন্তু এই সৰু ট্ৰেক্টৰটো মোৰ ভাল লাগিছে গাইছ আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু গাইছ এইফালে এখন ধান কটা যন্ত্ৰ আছে ধান কটা যন্ত্ৰখন অলপমান সৰু কিন্তু ইয়াৰ দামটো বহুত ডাঙৰ এইফালে চাব পাৰিছে দাম চাব পাৰিছে আৰু গাইছ এইফালে ট্ৰেক্টৰ আছে কিন্তু ট্ৰেক্টৰটো বেছি ডাঙৰ নহয় এখন বেছি ডাঙৰ নহয় কিন্তু তথাপি চলি যাব যদি আপোনালোকে খেতি বাতি কৰি ভাল পায় এখন ল'ব পাৰে বেষ্ট হ'ব আপোনালোকৰ কাৰণে ইয়াত আহি কিনে জীৱনত নেদেখা বস্তুবিলাক চাই আছোঁ কাৰণ গাইছ এইফালে চাওক এইটো কিবা বেলেগ যন্ত্ৰ বেলেগ মেচিন এইফালে পানী ওলোৱা মেচিন চাব পাৰিছে এইবিলাক কিবা বেলেগ বেলেগ মেচিন আছে
আহিম বুলি ভাবি আছে এইফালে এড্রেস দি আছে আৰু এইফালে সব আছে এটা বোমডাঙা ৰঙালাও ইয়াৰ ওজন চাওক 8.6 কেজি আৰু এইফালে কিছুমান কচু আছে আহিনা কচু গাৰো কচু পঞ্চমুখী কচু আৰু এইটো চাই পাগলা হৈ গৈছো গাইছ মই কাৰণ গাইছ এইফালে আছে উল কচু গাইছ আপেল বগুৰি কেতিয়াও দেখা নাছিলো চাওক আপেল বগুৰি তো আপেল বগুৰি জাত থাইলেণ্ড জাত চাওক থাইলেণ্ড হ'ল অসম মণ্ডপ তো অসম মণ্ডপৰ ভিতৰত সোমাই চাওক কি আছে আহিকে দেখিলে এইফালে পানী দি আছে এইফালে পানী দি আছে তো ভিতৰ ফালে নাজাৰা কিছু এনে চাওক কিমান ডাঙৰ ডাঙৰ বেঙেনা বেঙেনাৰ পুলি এইফালে আনি থৈ দিছে এইফালে তামোল কেনেকুৱা ডিজাইনৰ গোল গোল তামোল চাওক আৰু গাইছ গোৱালপাৰাৰ কল এইটো বাৰু ঠিকে আছে দীঘল দীঘল কল কিন্তু ৰঙা কালাৰৰ যি কল আছে মই আজিহে দেখা পালো এইফালে লেখা আছে ৰঙা কল ৰেড বানানা ইয়াত আহিলে বিভিন্ন ৰাজ্যৰ বিভিন্ন মানে ৰাষ্ট্ৰৰ যিবিলাক মানে গছৰ পুলি হওক কল হওক তামোল হওক কল হওক চব দেখা পাব বিভিন্ন আৰু তাৰ পৰা ইয়ালৈকে যে দেখিছে এইটো এটা কচু হয় আৰু এই কচুটো নগাঁও জিলাৰ পৰা অনা হৈছে চাওক কিমান বুম ডাঙৰ কচু যদি মই একফালৰ পৰা চব বস্তু দেখাবলৈ বিচাৰোঁ এইটো ভিডিঅ' ভিডিঅ' হৈ নাথাকে চিনেমা হৈ যাব কাৰণ ইমান ডাঙৰ এৰিয়াত ইমান ধুনীয়াকৈ মেলাটো পাতিছে যদি আপোনালোকে আহিব বিচাৰে অহাকালিও আহিব পাৰে খানাপাৰাতে মেলাখন হৈ আছে আৰু গৈছে মূৰ্তিটো অলপমান আল্টিমেট লেভেলত বনাইছে চাব পাৰিছে কিমান ধুনীয়াকৈ বনাইছে নিমুৰে গলৰ মালা বনাইছে আৰু এইবিলাক যে আপোনালোকে দেখিছে এইবিলাক চব ধান চাব পাৰিছে একদম লোকেল ধান আৰু যদি আপোনালোকে এই মেলাখন চাব আহে ইণ্টাৰনেশ্যনেল পাভিলিয়নত এবাৰ হলি সোমাব কাৰণ ইয়াত বহুত চাব লগা বস্তু আছে কাৰণ ইয়াৰ ভিতৰত আছে মস্ত ডাঙৰ এখন ড্ৰোন আৰু গৈছে নেদেখা বস্তু আপোনালোকক দেখুৱাইছে যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব লগতে ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰখিনি কৰি দিব আৰু লগতে এইটোৱে চিলাই যে এটা সৰু সুৰা ভিডিঅ' লগ পাইছোঁ নেক্সট ব্লগৰ সৈতে আজিলৈ ইমানেই টাটা বাই বাই